নমস্কাৰ আপোনাক আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি আগবঢ়াবলৈ লৈছোঁ দুহেজাৰ পঁচিছ বৰ্ষৰ বাবে বিশ্বিক ৰাখিৰ বাৰ্ষিক ৰাশিফল বন্ধুসকল দুহেজাৰ পঁচিছ বৰ্ষৰ বাৰ্ষিক ৰাশিফলৰ বিভিন্ন ৰাখিৰ ইতিমধ্যে আপলোড কৰা হৈছে আপুনি আপোনাৰ ৰাশিফলটো চাবৰ বাবে ড্ৰেছক্ৰিপশ্যন বক্সত থকা লিংকত গৈ আপুনি চাব পাৰিব তেন্তে আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ বেছিগ্ৰাশীৰ ব্যক্তিৰ বাবে এই বছৰ চাকৰি দৃষ্টিকোণৰ পৰা মিশ্ৰিত ফল লাভ কৰিব মংগলে এই বছৰৰ কোনো কোনো সময়ত ভাল ফল দিব পাৰে আৰু আনফালে কোনো সময়ত দুৰ্বল ফলো দিব পাৰে বেছিভাগ সময়তে মংগলে আপোনাক মধ্যমীয়া ফলেই দিব বছৰৰ আৰম্ভণিৰ পৰা মাৰ্চ মাহলৈকে শনি দৃষ্টি ষষ্ঠ স্থানত থাকিব গতিকে চাকৰিটোক লৈ কিছু অসন্তুষ্টি মনত থাকিব পাৰে মাৰ্চ মাহৰ পিছত শনিৰ অৱস্থানৰ পৰিৱৰ্তনৰ বাবে আপুনি নিজৰ কামত সন্তুষ্ট হৈ থাকিব পাৰে মে' মাহৰ মাজভাগলৈকে বৃহস্পতি লাভৰ ঘৰটোক চাই ভাল ফল দিবলৈ চেষ্টা কৰিব মাৰ্চ মাহলৈকে আপুনি কিছু অসুবিধাৰ সন্মুখীন হ'ব পাৰে আনহাতে মাৰ্চৰ পৰা মে' মাহৰ মাজভাগলৈকে এই সময়ছোৱা যথেষ্ট ভাল হ'ব মাজতে চাকৰি সলনিৰ যদি ইচ্ছা কৰে তেন্তে কৰিব পাৰে মে' মাহৰ মাজভাগৰ পিছতো পৰিস্থিতি অলপ কঠিন হৈ থাকিব পাৰে বিশ্বিক ৰাখি লোকসকলৰ বাবে দুহেজাৰ পঁচিছ চনটোৱে ব্যৱসায়ৰ ক্ষেত্ৰত মিশ্ৰিত ফল দিব বছৰৰ আৰম্ভণিৰ পৰা মে' মাহৰ মাজলৈকে সপ্তম স্থানত বৃহস্পতিৰ ট্ৰেঞ্জিটে ব্যৱসায়ত অতি ভাল ফল দিব গতিকে এই সময়ত নতুন ব্যৱসায় বা ব্যৱসায় সম্পৰ্কীয় পৰীক্ষা নিৰীক্ষাৰ বাবে ভাল হ'ব মে' মাহৰ মাজভাগৰ পিছত বৃহস্পতিয়ে অষ্টম স্থানত ট্ৰেঞ্জিট কৰিব চতুৰ্থ স্থানত ট্ৰেঞ্জিট কৰিব ৰাহু আৰু কেটুৱে দশম স্থানত ট্ৰেঞ্জিট কৰিব এই সময়ত নতুন ব্যৱসায়িক সিদ্ধান্তৰ বাবে ভাল বুলি গণ্য কৰা নহয় এই বছৰটো আৰ্থিক বিষয়ত আপোনাৰ বাবে ভাল হ'ব বছৰৰ বেছিভাগ সময়তে আপুনি বোধৰ বাবে ভাল ফল লাভ কৰিব গতিকে আয়ৰ ক্ষেত্ৰত কোনো ডাঙৰ সমস্যা হ'ব নালাগে কিন্তু মে' মাহৰ মাজভাগৰ পাছত আয়ৰ ক্ষেত্ৰত কিছু মন্থৰতা আহিব পাৰে অৱশ্যে মে' মাহৰ মাজভাগৰ পাছত বৃহস্পতিয়ে ধনৰ ঘৰৰ অধিপতি হোৱাৰ বাবে ধনৰ ঘৰটোলৈ চাব এনে পৰিস্থিতিত সঞ্চয় বা সঞ্চিত ধনৰ ক্ষেত্ৰত ইতিবাচক ফল লাভ কৰিব কিন্তু আয়ৰ ক্ষেত্ৰত সহায় বিশেষভাৱে কৰিব নোৱাৰিব অৰ্থাৎ বছৰৰ আৰম্ভণিৰ পৰা মে' মাহৰ মাজৰ ভাগলৈকে আয়ৰ দৃষ্টিকোণৰ পৰা অতি ভাল হ'ব গতিকে পিছৰ সময়ছোৱাই আয়ৰ দৃষ্টিকোণৰ পৰা অলপ দুৰ্বল হ'ব কিন্তু সঞ্চয়ৰ দৃষ্টিকোণৰ পৰা ভাল হ'ব বিশ্বিক ৰাখি জাতক জাতিকাসকলৰ বিবাহৰ ক্ষেত্ৰত বছৰৰ প্ৰথম অংশ আপোনাৰ বাবে ভাল হ'ব বিশেষকৈ মে' মাহৰ মাজলৈকে এই সময়খিনি বহুত ভাল ফল দিব এই সময়ছোৱাত বৃহস্পতি সপ্তম স্থানত থাকিব যিটোৱে কেৱল স্বাভাৱিক বিবাহ সম্পন্ন কৰাত সহায় হোৱাই নহয় প্ৰেম বিবাহৰ ক্ষেত্ৰতো সহায় কৰিব একে সময়তে যিসকলে কেৱল প্ৰেমৰ ভাও ধৰি আছিল তেওঁলোকো হয়তো উন্মোচিত হ'ব পাৰে মে' মাহৰ মাজভাগৰ পিছত তুলনামূলকভাৱে ফল দুৰ্বল হৈ থাকিব পাৰে এনে পৰিস্থিতিত বছৰৰ প্ৰথমাৰ্ধত বিবাহ প্ৰক্ৰিয়া সম্পন্ন কৰাটো আপোনাৰ বাবে বুদ্ধিমানৰ কাম হ'ব বছৰৰ প্ৰথম অংশই বৈবাহিক জীৱনৰ লগত জড়িত বিষয়টো উন্নত ফল দিব পাৰে পিছৰ সময়ত বৃহস্পতি অষ্টম স্থানত থাকিব আৰু শনি সপ্তম স্থানত থাকিব গতিকে কিছু অমিল বা ভাৰসাম্যহীনতা দেখা পোৱা যাব পাৰে অৰ্থাৎ বছৰৰ প্ৰথম অংশত আপুনি আপোনাৰ বিবাহিত জীৱনটো ভালদৰে উপভোগ কৰিবলৈ সক্ষম হ'ব